কিৰণৰ সৈতে ষ্টুডিঅ'ত প্ৰভা মহন্ত। লকডাউনৰ মাজতে আজি মাছেৰে এসাঁজ খাব গুৱাহাটীবাসীয়ে। অৱশেষত মীন বিভাগৰ বিক্ৰী কেন্দ্ৰত আৰম্ভ হৈছে মাছৰ বিক্ৰী। সমগ্ৰ গুৱাহাটীতে মাছৰ হ'ব হোম ডেলিভাৰী। মাছ ক্ৰয় কৰিবৰ বাবে ৰূপনগৰস্থিত মীন বিভাগৰ কাৰ্যালয়ত ভিৰ কৰিছে ব্যৱসায়ী তথা স্থানীয় লোকে। পুৱাৰে পৰা মাছ ক্ৰয়ৰ বাবে বুন্দাপৰ দি ৰৈ আছিল একাংশ লোক। সেই বাতৰি আমি সম্প্ৰচাৰিত কৰিছো যিহেতু পুৱাৰ সময়তে যোগান ধৰাৰ কথা আছিল। প্ৰায় 5 বজাৰ পৰা যথেষ্ট সংখ্যক লোক তাত শাৰী পাতি আছিল, কিন্তু দেখা পোৱা গৈছিল প্ৰায় 11:30 বজালৈকে যিহেতু তাত উপস্থিত হোৱা নাছিল। আৰু তাত যিসকল লোক উপস্থিত আছিল তেওঁলোকে জনাইছিল যে অতি সোনকালে আহি উপস্থিত হ'ব, কিন্তু শেহতীয়াভাৱে আমি জনাইছোঁ ইতিমধ্যে মীন বিভাগৰ বিক্ৰী কেন্দ্ৰত মাছৰ বিক্ৰী আৰম্ভ হৈছে। যথেষ্ট দীঘলীয়া শাৰী পুৱাৰে পৰা তাত দেখা পোৱা গৈছে। পুৱা প্ৰায় 5 বজাৰ পৰা যথেষ্ট সংখ্যক লোক তাত উপস্থিত হৈছে, কিন্তু যি সময় দিছিল সেইমতে যিহেতু তাত উপস্থিত হোৱা নাছিল, প্ৰায় 11:30 বজাৰ পিছতহে তাত উপস্থিত হৈছে আৰু বৰ্তমান আৰম্ভ হৈছে মাছৰ বিক্ৰী। আৰু এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন যিহেতু উপস্থিত আছে সেই স্থানত আমি পোনপটীয়াকৈ গৈছোঁ বিপুল বৰ্মনৰ কাষলৈ। বিপুল, ইতিমধ্যে পূৰ্বতে আমাৰ দৰ্শকক আমি দেখুৱাইছিলোঁ কিদৰে যথেষ্ট দীঘলীয়া তাত শাৰী আছিলে, কিন্তু মীন বিভাগে যি ঘোষণা কৰিছিলে সেয়া পুৱাৰ ভাগত কাৰ্যকৰী হোৱা নাছিলে। বৰ্তমান মাছৰ গাড়ী আহি পাইছে বুলি জানিব পৰা গৈছে, কিমান দূৰ সত্য আৰু আৰু কি খবৰ আছে? ইতিমধ্যে চন্দ্ৰপুৰ আৰু মায়ং ইত্যাদি বিভিন্ন ঠাইৰ পৰা যি স্থানীয়ভাৱে যিসকলে পুখুৰীত মীন পালন কৰে সেই মীন পালন কৰাসকলে তাত আজি পুৱা মাছ মাৰিছিলে। আৰু তাৰপিছতে ৰূপনগৰৰ ফিছ ফেডৰ এই ইয়ালৈ লৈ আহিছে সেই মাছসমূহ। আৰু এতিয়া আপুনি কোৱা ধৰণে প্ৰায় 11:40 বজাৰ পৰা এই মাছ দিবলৈ আৰম্ভ কৰিছে। প্ৰথমতে যিসকলে পুৱাৰ ভাগত 6:30-7 বজাত যেতিয়া 1-50 যিসকলে কুপন লৈছিলে সেই কুপন লোৱাসকলক প্ৰথমতে দিছিলে। তাৰ দি থকা হৈছে মোৰ সোঁফালে ফিছ ফেডৰ কাউণ্টাৰত দেখিছে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া সম্প্ৰচাৰ। আৰু ইয়াৰ পিছত এই প্ৰথম 50 কুপনৰ সৈতে লোৱাৰ পিছত তাৰপিছত যিসকল সাধাৰণভাৱে আৰু প্ৰায় 600 মিটাৰমান দীঘল লাইন কৰিছে তেওঁলোকক দিব, কাৰণ কিয় ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি ইয়াত যিহেতু শাৰী পাতিছে। আৰু আপুনি কোৱা ধৰণে আজি দীৰ্ঘদিন অপেক্ষা, প্ৰায় 16 দিনৰ পিছত আজি এই ধৰণে প্ৰথমতে ঘৰে ঘৰে মাছ দিম বুলি কৈছিলে। আপুনি অকণ মাছটো দেখুৱাওকচোন। 6:30 পৰা থিয় হৈ আছিলোঁ এইটো মাছৰ কাৰণে, আজি খাম আৰু হেঁপা পলাই। ইয়াত মীন বিভাগৰ ফালৰ পৰা এম ডি যে আমি ধ্ৰুৱজ্যোতি শৰ্মা ডাঙৰীয়া তেখেত আছিলে, আমি তেখেতক পাইছিলোঁ। তেখেতসকলে সবিশেষ আমাক জনাই আছিলে যে যি চন্দ্ৰপুৰ বা মায়ং এই ঠাইসমূহৰ পৰা এই মাছসমূহ আমাৰ স্থানীয় যিসকল মীন পালক আছে তেওঁলোকে মাৰিছিলে ৰাতিপুৱা। অকণমান জনাওকচোন কিমান মাছ আহিলে এতিয়ালৈকে? চাওক, কথাটো এনেকুৱা, আমাৰ এতিয়ালৈকে চন্দ্ৰপুৰৰ পৰা মাছ আহিছে আৰু আপোনাৰ হাজোৰ পৰা মাছ আহিছে, গতিকে প্ৰায় 2 কুইণ্টলৰ বেছি মাছ আহিছে। আমি ইতিমধ্যে ৰাইজক যোগান ধৰিছোঁ আৰু মাছ আহি আছে মায়ঙৰ পৰা আৰু অন্যান্য ঠাইৰ পৰা। কিন্তু এটা কথা ক'ব লাগিব যে আমি কালি বিয়লি যেতিয়া 7:30 বজাত অনুমতি পালোঁ এই বিপণন কেন্দ্ৰটো মুকলি কৰাৰ কাৰণে, তাৰপিছত আমি আমাৰ যিবিলাক সমবায় সমিতি সেই সমবায় সমিতিসমূহৰ জৰিয়তে মাছ অনাৰ কাৰণে এটা ব্যৱস্থা কৰিলোঁ। কিন্তু ৰাতি আপোনালোকে জানে যে যিটো ৰুঢ় বাস্তৱ, প্ৰাকৃতিক দুৰ্যোগ হ'ল। প্ৰাকৃতিক দুৰ্যোগ হোৱাৰ কাৰণে আপোনাৰ যিবিলাক মানুহে আমাৰ জাল ধৰে সেই মানুহবোৰৰ কাৰোবাৰ ঘৰ ভাঙিল, তথাপিও ৰাতিপুৱা সকলোখিনি মাছ ৰেডি হ'ল, কিন্তু যিবোৰ জেগাৰ পৰাহে মেক্সিমাম ঠাইত গছ বাগৰি আছে। আৰু মোৰ কথাখিনি মই অন ৰেকৰ্ড কৈ আছোঁ, মোৰ ওচৰত ফটো আছে, মই দেখুৱাব পাৰোঁ। তাৰোপৰি আটাইতকৈ ডাঙৰ কথা হৈছে যে আজিৰ তাৰিখত আমি মাছ ধৰা, মাছ উঠোৱা, মাছ নমোৱা, মাছ বিপণন সকলোতে আমি কোভিড-19 সংক্ৰমণৰ বিৰুদ্ধে যিবিলাক চৰকাৰী নীতি নিৰ্দেশনা সেইবিলাক মানি কাম কৰিব লগা হৈছে। গতিকে কিমান মাছ আহিব বা কিমান মানুহক আমি দিব পাৰিম এই কথাটো এই মুহূৰ্ততে কৈ দিয়া অকণমান দিগদাৰ। কিন্তু মই আপোনাক এটা কথা ক'ব পাৰোঁ যে সকলো বিধি বিধান মানি নিৰ্দিষ্ট নীতি নিয়ম মতে আমি যথেষ্টখিনি ৰাইজক মৎস্য যোগান ধৰিব চেষ্টা কৰিছোঁ। আৰু কি কৰিব অহাকালি বুলি নহয়, সদায় থাকিব। ইয়াত দুটা কথা মই ক'ম যে আমাৰ ফিছফেডৰ জৰিয়তে আমি এই বিপণন কেন্দ্ৰটোৰ জৰিয়তে ৰাইজক মাছ বিপণন কৰিম আৰু জিলা মীন উন্নয়ন বিষয়ে ইতিমধ্যে ব্যৱস্থা কৰিছে। তেওঁ উজান বজাৰ, ভেটাপাৰা, মালিগাঁও এই 3খন বজাৰ কমিটিৰ লগত আলোচনা কৰিছে। সেই বজাৰ কমিটিসমূহৰ জৰিয়তে কিছু নিৰ্দিষ্ট মানুহে গলিয়ে গলিয়ে বা ঘৰে ঘৰে মৎস্য বিপণন কৰিব। গতিকে আমি ভাবোঁ যে কালিৰ পৰা মৎস্য যোগানটো যথেষ্টখিনি সুনিশ্চিত হ'ব।
বিপুল জি ঘরে ঘরে যোগান ধরার কথা কৈছে, সেই সন্দর্ভত যেহেতু বহু দর্শকে নিউজ এইটিন নর্থ ইষ্টর পর জানিব বিচারি আছে, তেওঁলোকে কিদরে পাব বা কোন কোন স্থানত উপলব্ধি হব, আর রূপনগর এই স্থানের লগতে যিসকল লোক রূপনগরে যাব নয় গুয়াহাটি মহানগর অন্য স্থানত কিবা ব্যবস্থা করা হয়েছে নাকি? হয় এইভাবে আপনি খুব গুরুত্বপূর্ণ প্রশ্ন করেছে এই মুহূর্তত, কারণ আজি বহুখিনি মানুষে ভাবিছিল যে ঘরে ঘরে পাব। আসলে উজান বজার বা মালিগাঁও আর ভেটাপাড়া এই বিভিন্ন ঠাইত সাইকেলেরে যখন লোকে এনেও যখন ঘরলে আহে মাছ বিক্রি করবলে, সেই খুচুরা বিক্রেতা সকল তেওঁলোকে অহা কাইলেরপরা এই ধরনের বিভিন্ন ঠাইত মাছ দিব। কিন্তু আজি ফিসফেয়ারত আমি দেখাইছো আমার পোনপটিয়া সম্প্রচার যে বিভিন্ন ধরনের প্রায় 1 কেজিতকে সরু রৌ বা ইয়াত 1 কেজিতক ডাঙর আর বিভিন্ন ধরনের ইয়াত মাছ আহিছে, আর সেই মাছ সমূহ এই ধরনের দি থাকা হয়েছে। আর ইয়াত কিছু চন্দ্রপুরের যে মাছ আহিছিল এইখানে আমি আবার দেখাব বিচারছো ইয়াত আছে। আমি এবার আকো যদি ধ্রুব শর্মা দাক পাও তেতিয়াহলে বা তেখেতসকলৰ পৰা জানিব পাৰিম। আপোনালোকে এটা কথা অকণমান জনাওকচোন, এই যে ঘরে ঘরে কেনে ধরনের পাব? এটা ধর কিছু এরিয়াত দিয়া যাব, সেই হিসাবে হয়তো তারপরা ফোন কলত দিলে তো সেই মানুষখিন যায় ঘরে ঘরে ডেলিভারি করব, রেখে ডিস্ট্রিবিউশন করব ঘরে ঘরে। বিপুল গুৱাহাটী মহানগৰ সকলো স্থানৰ লোকে নেপাব, তেওঁলোকে কিছুমান নিৰ্দিষ্ট স্থানৰ কথা স্থানতে দিয়া হ'ব বুলি কৈছে। হয় বিপুল ভ্রমণের সঙ্গে আমার সংযোগ বিচ্ছিন্ন হয়েছে, আমার দর্শকক আমি পরবর্তী সময় এই সন্দর্ভত আরো অধিক তথ্য জানাবার চেষ্টা করি বিস্তৃতভাবে। পরবর্তী খবর আগবাহিছো, ডিব্রুগড়ত ব্রয়লার কিনবলে গ্রাহকের হেতা উপরা, হোম ডেলিভারি করা ব্রয়লার বাহনক আগ ভেটি ধরে রাজপথতে ক্রয় করেছে ব্রয়লার, আর ব্রয়লার ক্রয় করবলে ওলাই আহিছে যথেষ্ট সংখ্যক লোক। আমি জানাইছো এইখন বাহন হোম ডেলিভারির বাবে এইখন বাহন ওলাই আহিছিল, কিন্তু দেখা গৈছে হোম ডেলিভারি করা এইখন বাহনক আগ ভেটি ধরে রাজপথতে এনেদরে ক্রয় করেছে ব্রয়লার, আর ব্রয়লার ক্রয় করবলে ওলাই আহিছে এই সকল লোক। দীঘলীয়া শাড়ি দেখা পোৱা গৈছে, যথেষ্ট সংখ্যক লোক উপস্থিত হয়েছে রাজপথতে এনেদরে ক্রয় করেছে ব্রয়লার। কি কেজি হেৰি কি কয় কত আছে? দিছে না সরকারি পিনে, সরকারি পিনের পর দিছে নাই, সরকারি পিনের পর কোথায় নাই, কার্ড লোক কার্ড লোক কাগজ তো লোক।